এনডিএফবি নেতা রঞ্জন দৈমাৰীক টাটা গোচৰত দোষমুক্ত ঘোষণা আদালতত। 1992 চনৰ এটা গোচৰত দোষমুক্ত ঘোষণা হ'ল এনডিএফবি নেতাজন। পৰ্যাপ্ত সাক্ষ্য প্ৰমাণৰ অভাৱত দোষমুক্ত ঘোষণা কৰিলে গুৱাহাটীৰ টাটা আদালতে। 22 বছৰ বিচাৰৰ সন্মুখীন হৈ থকা ধৰ্মকান্ত বৰকো দোষমুক্ত ঘোষণা কৰে আদালতে। আৰু বৰ্তমানে 30 অক্টোবৰৰ ধাৰাবাহিক বোমা বিস্ফোৰণত দোষী সাব্যস্ত হৈ এনডিএফবি নেতা ৰঞ্জন দৈমাৰী আছে কাৰাগাৰত। আমি পুনৰবাৰ জনাইছোঁ গুৰুত্বপূৰ্ণ খবৰটি, এনডিএফবি নেতা ৰঞ্জন দৈমাৰীক টাটা গোচৰত দোষমুক্ত ঘোষণা আদালতত। 1992 চনৰ এটা গোচৰত দোষমুক্ত ঘোষণা হ'ল এনডিএফবি নেতাজন। পৰ্যাপ্ত সাক্ষ্য প্ৰমাণৰ অভাৱত দোষমুক্ত ঘোষণা কৰিলে গুৱাহাটীৰ টাটা আদালতে। 22 বছৰ বিচাৰৰ সন্মুখীন হৈ থকা ধৰ্মকান্ত বৰকো দোষমুক্ত ঘোষণা কৰে আদালতে। আৰু বৰ্তমানেও 30 অক্টোবৰৰ ধাৰাবাহিক বোমা বিস্ফোৰণত দোষী সাব্যস্ত হৈ এনডিএফবি নেতা ৰঞ্জন দৈমাৰী আছে কাৰাগাৰত।